রেল যাত্রীর বাবে সু খবর। মরিয়নি রেল জংশনত লব পারিব থলুয়া খাদ্যর জুটি। রেল যাত্রীর সুবিধার্থে মরিয়নিত রেল জংশনত খোলা হয়েছে এখন রেস্তোরাঁ। এই রেস্তোরাঁখনত রেল যাত্রীসকলে স্বাস্থ্যসন্মত আর থলুয়া খাদ্যর জুটি লব পারিব। ফুড ট্রেক নামৰ ৰেষ্টুৰাখনত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিবিধ থলুৱা খাদ্যই উপলব্ধ হ'ব। মৰিয়নিৰ প্ৰাক্তন বিধায়ক অলক ঘোষৰ পৃষ্ঠপোষকতাত গঢ় লৈ উঠিছে শীততাপ নিয়ন্ত্ৰিত এই ৰেষ্টুৰাখন। ফুড ট্রেক এটো এটা নতুন কনসেপ্ট। এটা সাউথৰ খানা থাকিব, নর্থ ইণ্ডিয়ান খানা থাকিব, আর স্পেশালি থাকিব আমাৰ অসমৰ অসমীয়া থালি, যেটো আমাৰ এসামিজ স্পেশাল থালি। তাতে ঔটেঙাৰ পৰা আৰম্ভ কৰি খাৰ খাৰলি আৰু গাঁৱৰ যিটো চাউল এইটো দি পেলাই সুখাদ্য এটা খুব কম ৰেটত ইয়াত পোৱা যাব। ৰেষ্টুৰাখন মুকলি অনুষ্ঠানত অংশ লৈ সাংসদ কামাখ্যা প্ৰসাদ তাছা, অসম বিধানসভাৰ অধ্যক্ষ হিতেন গোস্বামীৰ লগতে তিনিচুকীয়া স্থিত ৰেলৱে মাণ্ডলিক বিষয়াই। যোৰহাটৰ সাংসদ কামাখ্যা প্ৰসাদ দাসাই ৰেষ্টুৰাখন মুকলি কৰি প্ৰতিটো ৰেলৱে ষ্টেচনতে এনে স্বাস্থ্যসন্মত আৰু থলুৱা খাদ্য সম্ভাৰৰ ৰেষ্টুৰা থকাৰ প্ৰয়োজনীয়তাৰ কথা উল্লেখ কৰে। ভাল কাম কৰিছে, আমি সকলো ষ্টেচনত এনেকুৱা এনেকুৱা এটা ফুড কোৰ্ট হোৱাটো বিচাৰিছোঁ, যাতে মানুহখিনিয়ে দূৰ দূৰণিৰ পৰা অহা মানুহখিনিয়ে এটা সকলোতো বাহিৰত নাখাব, গতিকে ভিতৰত খোৱাৰ এটা ব্যৱস্থা হ'লে ভাল, য'ত এয়াৰ কণ্ডিশ্যন থাকিব আৰু মানুহে কমফৰ্টেবলি বহি খাব পাৰে ৰিজনেবল প্ৰাইচত। ফুড ট্ৰেক নামৰ ৰেষ্টুৰাখন মুকলি কৰাৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা হয় এক সাংস্কৃতিক অনুষ্ঠানৰো। অসমৰ বিহু দল চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ পৰা অহা নগা সাংস্কৃতিক গোষ্ঠী আৰু মৰিয়নিৰ স্কাউট গাইডৰ সদস্যসকলে বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰে। এতিয়া আপুনিও মৰিয়নিৰে পাৰ হৈ গলে স্বাস্থ্যসন্মত আৰু থলুৱা খাদ্যৰ জুতি ল'ব পাৰিব ফুড ট্ৰেকত। মৰিয়নিৰ পৰা জ্যোতি প্ৰসাদ গগৈ, নিউজ 18 অসম, নৰ্থ ইষ্ট। Thank you.